অসমৰ হত্যাকাৰী আৰক্ষীৰ জালত ইমাম জয়নুদ্দিনৰ হত্যাকাৰী এটা দাগী অপৰাধী একেটা ষ্টাইলতে চাবুৰ আলিয়ে কৰে নিশংস কাণ্ড হত্যা ডকাইতি যেন চাবুৰ আলিৰ বাবে নিচাও পেচাও 23 মে'ত হাতীগাঁও শংকৰাজান পথত সংঘটিত হৈছিল চাঞ্চল্যকৰ হত্যাকাণ্ড ইমাম জয়নুদ্দিন আহমেদ কাছামীক নৃশংসভাৱে হত্যা কৰিছিল দুৰ্বৃত্তই আৰু অৱশেষত 4 দিন পিছত হাতীগাঁও আৰক্ষীয়ে বকৰ পৰা গ্ৰেপ্তাৰ কৰে হত্যাকাণ্ডত জড়িত চাবুৰ আলী আৰু তেওঁৰ পত্নী আদনা খাতুনক কিয়নো দুই পতি পত্নী মিলি চুৰি ডকাইতিৰ কৰে পৰিকল্পনা দিনৰ ভাগত পত্নী আন্না খাতুনে জাবৰ জোঁথৰ বুটলি মানুহৰ গতিবিধি নজৰত ৰাখে আৰু নিশা স্বামী চাবুৰ আলিয়ে কৰে চুৰি ডকাইতি দুজনকৈ ব্যক্তি আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছোঁ তেওঁলোকৰ নাম হৈছে চুবুৰ আলী এভিডেন্স লাগে আমি সেইখিনি আমি এতিয়া পাবলৈ সক্ষম হৈছোঁ সেইটো কাৰণে তেওঁলোকক আমি এৰেষ্ট কৰিছোঁ আৰু তেওঁলোকক আমি এৰেষ্ট কৰিছোঁ আপোনাৰ ছয়গাঁও থানাৰ অন্তৰ্গত জয়চিমলি চৰ এডোখৰ জেগা আছে তাৰ পৰা আমি এৰেষ্ট কৰিবলৈ ধৰণৰ ক্ৰিমিনেল এক্টিভিটিজৰ লগত বিশেষকৈ চুবুৰ আলী জড়িত আছে আৰু গুৱাহাটীৰ বিভিন্ন থানাত হয়তো তেওঁলোকৰ কেছ আছে আমাৰ হাতীগাঁও থানাৰ পৰাও আগতে তেওঁলোক ফৰৱাৰ্ড হৈছে তো গতিকে তেওঁলোক হেবিচুৱেল ক্ৰিমিনেল হয় তেওঁলোক পিক আপ কৰে আৰু বিভিন্ন ধৰণৰ হাজিৰা চাজিৰা কৰিবলৈ ঘূৰি ফুৰে আৰু তেওঁ মডাছ অপাৰেণ্টিটো হৈছে কি তেওঁ যেতিয়া ঘূৰি ফুৰিব কাৰ কাৰ ঘৰত তলা লাগি আছে নৰ্মেলি আমাৰ মানুহবিলাকে কি হয় খবৰ অনুসৰি ইয়াৰ পূৰ্বেও কেইবাটাও চুৰি ডকাইতি আনকি হত্যাকাণ্ডটো জড়িত আছিল চাবুৰ আলী আৰু একেটা ষ্টাইলতে চাবুৰ আলীয়ে সংঘটিত কৰে অপৰাধ এম্পটনৰ গাণনিক বিষয়া অজিত শইকীয়াৰ হত্যাকাণ্ডটো চাবুৰ আলী জড়িত থাকিব পাৰে বুলি সন্দেহ আৰক্ষী আৰক্ষীৰ জেৰাত হত্যাকাৰী চাবুৰ আলীয়ে হত্যাকাণ্ডৰ কথা স্বীকাৰ কৰা নাই যদিও আৰক্ষীয়ে লাভ কৰিছে বহুকেইটা ক্লু সেই মোবাইল ফোন সেইখিনি সময়ত য'ত ঘটনাটো হৈছিল হত্যাকাণ্ডটো সংঘটিত হৈছিলে সেই ঠাইত আৰক্ষীয়ে লোকেশ্যন লাভ কৰিছে তেওঁ এতিয়া মিছা কথা কৈও লাভ নাই কাৰণ সেই ঠাইডোখৰতেই যি ঠাইডোখৰত হত্যাকাণ্ড সংঘটিত হৈছিলে সেই ঠাইডোৰত চবুৰৰ লোকেশ্যন লাভ কৰিছে হাতীগাঁও আৰক্ষীয়ে কেৱল লোকেশ্যনেই নহয় বহুকেইটা এভিডেন্স লাভ কৰিছে চবুৰ আলীৰ বিৰুদ্ধে আৰু এই হত্যাকাণ্ডত জড়িত অন্য এজন এতিয়াও পলাতক ভিডিঅ' জাৰ্নেলিষ্ট বিজয়ালক্ষ্মীৰ সৈতে ববিতা গগৈ প্ৰাগ নিউজ গুৱাহাটী